ৱেলকাম টু আছাম লাৰ্ণিং পইণ্ট আজি বিকাশমূলক মনোবিজ্ঞানৰ কিছু প্ৰশ্নোত্তৰ আলোচনা কৰিমহি তথা ডেভলপমেণ্টেল চাইক'লজিৰ কিছু এম চিকেও আমি প্ৰশ্ন দি আছে এক নম্বৰত যে কিশৰ কিশোৰীসকলৰ বাবে নীতি নিৰ্ধাৰণত উন্নয়নমূলক মনোবিজ্ঞান কেনেকৈ ব্যৱহাৰ কৰা হয় ক নম্বৰ এইটো ক নম্বৰ ক নম্বৰ অপশ্যন সমনীয়াৰ গতিশীলতাক আওকাণ কৰা একে ধৰণৰ শিক্ষা কাৰ্যসূচী প্ৰদান কৰা গ পৰিচয় আৰু আৱেগিক প্ৰত্য়াহ্বানসমূহৰ সৈতে মোকাবিলা কৰা গ পৰ্যাপ্ত নিৰ্দিষ্ট প্ৰয়োজনীয়তাসমূহ এৰাই চলা যে কিশোৰ কিশোৰীসকলৰ বাবে নীতি নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত উন্নয়নমূলক মনোবিদ্যালয়ে তেখেতসকলৰ যি আইডেণ্টিটি আৰু ইমচনেল বেলেঞ্চ আছে এইবোৰৰ সৈতে মোকাবিলা কৰিব এডভ্ৰাইচিং কৰিব যে পৰিচয় আৰু আৱেগিক প্ৰত্যাহ্বানৰ সৈতে মোকাবিলা কৰা এইটো হ'ব ইয়াৰ উদ্ধাৰ দুই নম্বৰ প্ৰশ্ন বয়স প্ৰাপ্তবয়স্কসকলৰ বাবে কৰ্মক্ষেত্ৰত এটা প্ৰয়োগ কি যে কেৰিয়াৰৰ সুযোগ সীমিত কৰা একে ধৰণৰ কামক প্ৰসাৰ কৰা শাৰীৰিক আৰু জ্ঞানমূলক ক্ষমতাৰ সৈতে ভূমিকাক খাপ খুৱাই লোৱা সামাজিক কাৰ্যসূচী এৰাই চলা যে বয়সস্থ যিসমূহ প্ৰাপ্ত বয়স্ক আছে বয়সস্থ প্ৰাপ্তবয়সকলে তেখেতসকলৰ কৰ্মক্ষেত্ৰত শাৰীৰিক আৰু জ্ঞানমূলক শাৰীৰিক আৰু জ্ঞানমূলক যি ক্ষমতা সেই দুয়োটা ক্ষমতাৰ সৈতে ভূমিকা পালন কৰি নিজকে খাপ খুৱাই লব পাৰে এইটো শুদ্ধ তিনি নম্বৰ বিদ্যালয়ত উন্নয়নমূলক মনোবিজ্ঞানৰ এটা মূল প্ৰয়োগ কি বি যে বৈচিত্ৰময় শিক্ষণ প্ৰয়োজনীয়তাক আওকাণ কৰা বৰ সাংস্কৃতিক প্ৰতিনিধিত্ব এৰাই চলা বয়স নিৰ্দিষ্ট পাঠদান কৌশল প্ৰদান কৰা একে ধৰণৰ পাঠদান শৈলীক প্ৰসাৰ কৰা যে বিদ্যালয়ত যদি আমি ডেভেলপমেণ্টেল চাইক'লজিৰ ব্যৱহাৰ কৰো আৰু কোনটো ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিম ডেভেলপমেণ্টেল চাইক'লজিয়ে বয়স নিৰ্দিষ্ট পাঠদান কৌশল প্ৰদান কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়ে বিকাশৰ মনোবিজ্ঞানে ডেভলপমেণ্টেল চাইক'লজিয়ে শিশুৰ স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত কেনেকৈ প্ৰভাৱিত কৰে পৰিয়ালৰ জড়িততা সীমিত কৰা খন্বৰ আগতীয়াকৈ ৰোগ নিৰ্ধাৰণ নিৰ্ণয় এৰাই চলা গণম্বৰ চিকি চিকিৎসাৰ বাবে উন্নয়নমূলক মাইলৰ খুটিসমূহসমূহৰ ওপৰত গুৰুত্ব দিয়া ঘৰম্বৰ একে ধৰণৰ পদ্ধতিসমূহ প্ৰকাশ কৰা এইটো হ'ব গণম্বৰ অভ্যৰ চিকিৎসাৰ বাবে উন্নয়নমূলক মাইলৰ খুটিসমূহৰ ওপৰত গুৰুত্ব দিয়া পাঁচ নম্বৰ জনস্বাস্থ্য অভিযানত উন্নয়নমূলক মনোবিজ্ঞান আমি কেনেদৰে ব্যৱহাৰ কৰোঁ যে হেল্থ বিলাকত আমি উন্নয়নমূলক মনোবিজ্ঞান কেনেকৈ ব্যৱহাৰ কৰিম যে ইয়াতে ক নম্বৰ কৈছে সাধাৰণ কৌশলৰ প্ৰসাৰ জনগাঁথনিত প্ৰয়োজনীয়তাক আওকাণ কৰা বয়স নিৰ্দিষ্ট শিক্ষামূলক সামগ্ৰী ডিজাইন কৰা আগতীয়াকৈ হস্তক্ষেপ এৰাই চলা ইয়াতে হব যে বয়স নিৰ্দিষ্ট শিক্ষামূলক সামগ্ৰী ডিজাইন কৰা ছয় নম্বৰ প্ৰাপ্তবয়স্কৰ শেষৰ ফালে বিকাশ মনোবিজ্ঞানৰ ভূমিকা কি জীৱনৰ মানদণ্ডক আওকাণ কৰা স্বাধীনতাক প্ৰসাৰ কৰা আবেগিক আৰু সামাজিক সহায় প্ৰদান কৰা স্বাস্থ্য সেৱাৰ বিকল্প সীমিত কৰা ইয়াতে হব আহ নম্বৰটো শুদ্ধ হব আৱেগিক আৰু সামাজিক সহায় প্ৰদান কৰা নেক্সট সাত নম্বৰ বিকাশমূলক মনোবিজ্ঞানে কিশোৰ কিশোৰীসকলৰ পৰামৰ্শক কেনেকৈ সমৰ্থন কৰে অপশ্যন কনম্বৰ পৰিচয় সংগ্ৰামক মোকাবিলা কৰা একে ধৰণৰ হস্তক্ষেপৰ প্ৰয়াস কৰা ইয়াতে হ'ব গণম্বৰটো শুদ্ধোত্তৰ হব আত্মসন্মান আৰু সমনীয়াৰ চাপৰ সৈতে মোকাবিলা কৰা আঠ নম্বৰ প্ৰশ্ন শিশুৰ বাবে খেলা ডিজাইন কৰাৰ বাবে কোনটো বিকাশমূলক নীতি অতি গুৰুত্বপূৰ্ণ শিশুৰ বাবে যিসমূহ খেলনা প্ৰস্তুত কৰা হয় সেইসমূহ প্ৰস্তুত কৰিবলৈ কি বিকাশমূলক নীতি গুৰুত্বপূৰ্ণ অপশ্যন ক নম্বৰ বিমূৰ্ত যুক্তি খ নম্বৰ উন্নত চলন দক্ষতা গ নম্বৰ বয়স অনুসৰি সংবেদনশীল উদ্দীপনা খনম্বৰ সমনীয়া গতক গতৰ গতিশীলতা গ নম্বৰটো হ'ব যে বয়স অনুসৰি সংবেদনশীল উদ্দীপনা গোৱা নম্বৰ পৰামৰ্শদাতাত বিকাশমূলক মনোবিজ্ঞানৰ ভূমিকা কি পৰামৰ্শদাতা হিচাপে বিকাশমূলক মনোবিজ্ঞানে কি ভূমিকা পালন কৰে অপশ্যন ক নম্বৰ যে শৈশৱৰ প্ৰভাৱক আওকাণ কৰা নম্বৰ বিকাশৰ প্ৰত্যাহ্বানৰ শিপা চিনাক্ত কৰা গ নম্বৰ অভিভাৱকৰ জড়িততা সীমিত কৰা ঘৰ নম্বৰ আৱেগিক বিকাশ এৰাই চলা খ নম্বৰ বিকাশৰ প্ৰত্যাহ্বানৰ শিপা চিনাক্ত কৰা বিকাশৰ ক্ষেত্ৰত যিসমূহ প্ৰত্যাহ্বান ৰূপে দিছে সেইসমূহ সেই প্ৰত্যাহ্বানসমূহ চিনাক্ত কৰি আঁতৰ কৰা দহ নম্বৰ প্ৰশ্ন বিকাশৰ মনোবিজ্ঞানে কেৰিয়াৰৰ পৰামৰ্শদাত কেনেদৰে সহায় কৰে অপশ্যন ক নম্বৰ ব্যক্তিগত স্বাৰ্থক আওকাণ কৰি খ নম্বৰ কেৱল সমাজৰ দাবীত মনোনিৱেশ কৰা গণম্বৰ কেৰিয়াৰৰ প্ৰস্তুতিৰ পৰ্যায় আৰু ব্যক্তিগত লক্ষ্য বিবেচনা কৰা বিকাশমূলক মনোবিজ্ঞানে কেৰিয়াৰ পৰামৰ্শদাত কেৰিয়াৰ প্ৰস্তুতিৰ পৰ্যায় আৰু ব্যক্তিগত লক্ষ্য বিবেচনা কৰাত সহায় কৰে গতিকে প্ৰশ্ন নম্বৰ এঘাৰ ৰাজহুৱা নীতিত উন্নয়নমূলক মনোবিজ্ঞানৰ অৱদান কি অপশ্যন ক ঔদ্যোগিক বৃদ্ধিৰ প্ৰসাৰ ঘ স্বাস্থ্য সেৱা হস্তক্ষেপ সীমিত কৰা গ পৰিয়ালৰ কল্যাণ আৰু শৈক্ষিক সংস্কাৰ গঢ় দিয়া ঘ সামাজিক বৈষম্যক আওকাণ কৰা ইয়াতে ৰাজহুৱা নীতিত পাব্লিক পলিচিত উন্নয়নমূলক মনোবিজ্ঞানৰ অৱদান হৈছে গ নম্বৰ উদ্ভত্তৰ হব পৰিয়ালৰ কল্যাণ আৰু শৈক্ষিক সংস্কাৰ গঢ় দিয়া বাৰ নম্বৰ প্ৰশ্ন বিকাশ মনোবিজ্ঞানে বয়স বৃদ্ধি বুজিবলৈ কেনেদৰে সহায় কৰে নম্বৰ অপশ্যন মানসিক স্বাস্থ্যক আওকাণ কৰা আৰ্থিক স্বাধীনতাক প্ৰসাৰ কৰা জ্ঞানমূলক আৰু আৱেগিক প্ৰয়োজনীয়তাৰ বিৰুদ্ধে অন্তৰ্দৃষ্টি প্ৰদান কৰা ঘনম্বৰ শাৰীৰিক কাৰ্যকলাপ সীমিত কৰা উদ্ধত্তৰ হ'ব গণম্বৰ জ্ঞানমূলক আৰু আৱেগিক প্ৰয়োজনীয়তাৰ বিষয়ে অন্তৰ্দৃষ্টি প্ৰদান কৰে বিকাশ মনোবিজ্ঞানে তেৰ নম্বৰ বিদ্যালয়ত প্ৰয়োগমূলক উন্নয়নমূলক মনোবিজ্ঞানৰ এটা কেন্দ্ৰবিন্দু ক্ষেত্ৰ কিজ্ঞানৰ এটা মূল প্ৰয়োগ কি ইয়াৰ শুদ্ধত্তৰ হব পুনৰ বিকাশৰ বাবে মাতৃৰ স্বাস্থ্য নিশ্চিত কৰা নেক্সট প্ৰশ্ন পোন্ধৰ নম্বৰ বিকাশ মনোবিজ্ঞানে আগতীয়াকৈ হস্তক্ষেপ কৰাত তেনেদৰে অৰিহণা যোগায় গণম্বৰ শুদ্ধ হব যে বিকাশৰ পলম চিনাক্ত কৰা আৰু সহায় আগবঢ়োৱা যে বিকাশ কিয় পলমকৈ হৈছে এইটো চিনাক্ত কৰা আৰু তাৰ সহায় আগবঢ়োৱা ষোল্ল নম্বৰ কৈশৰ কালত বিকাশ মনোবিজ্ঞানৰ এটা মূল কেন্দ্ৰবিন্দু কি এটা মূল কেন্দ্ৰ হল আত্মসন্মান আৰু পৰিচয় পৰিচয়ৰ সমস্যাসমূহৰ সৈতে মোকাবিলা কৰা সোতৰ নম্বৰ কিশোৰ কিশোৰীক অভিভাৱক বিকাশমূলক মনোবিজ্ঞানে কেনেদৰে সহায় কৰে কিশোৰ কিশোৰীসকলৰ আৱেগিক আৰু সামাজিক সংগ্ৰাম বুজি পোৱাত সহায় কৰে প্ৰয়োগ কি যে মধ্যপ্ৰাপ্ত বয়স্ক বয়সত ইয়াৰ উল্লেখযোগ্য প্ৰয়োগ হয় যে পেছাদাৰী আৰু ব্যক্তিগত বৃদ্ধিত বৃদ্ধিৰ মাজত ভাৰসাম্য ৰক্ষা কৰা ঊনৈশ নম্বৰ সম্প্ৰদায়ৰ কাৰ্যসূচীত উন্নয়নমূলক মনোবিজ্ঞান ব্যৱহাৰ কৰাৰ উদ্দেশ্য কি উদাহৰণ কব পাৰি যে উন্নয়নমূলক উন্নয়নমূলক কাৰ্যসূচী প্ৰস্তুত কৰাত বিকাশমূলক মনোবিজ্ঞান সহায় কৰে বিশ নম্বৰ প্ৰশ্ন বৃদ্ধ জনসংখ্যাৰ ক্ষেত্ৰত উন্নয়নমূলক তথা বিকাশমূলক মনোবিজ্ঞান কেনেকৈ প্ৰযোজ্য ইয়াতে গণবৰ শুদ্ধত্তৰ হ'ব যে জ্ঞানমূলক আৰু সামাজিক সহায়ক কাৰ্যসূচীৰ সৃষ্টি কৰা এক্স প্ৰশ্ন একৈছ নম্বৰ শিশুৰ সংবাদ মাধ্যমত উন্নয়নমূলক তথা বিকাশমূলক মনোবিজ্ঞানৰ কেন্দ্ৰবিন্দু কি শিশুৰ সংবাদ মাধ্যমত বিকাশমূলক মনোবিজ্ঞানে শিশুসকলক আকৰ্ষণীয় আৰু বয়সৰ লগত খাপ খোৱা সামগ্ৰীৰ সৃষ্টি কৰাত সহায় কৰে আজিলৈ ভিডিঅ'টি ইমানেই থেংক ইউ